মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি দশম শ্ৰেণীৰ যিটো বহুপদ পাঠটোৰ 2.3 যিটো পাঠ আছে তোমালোকৰ পাঠটোৰ 2 নম্বৰ অংকটো চাবাচোন এনেকুৱা ধৰণৰ এটা প্ৰশ্ন পাবা তোমালোকে প্ৰশ্নটো ভাল ধৰণে পঢ়ি ল'বা মই তোমালোকক 2.3ৰ 2 নম্বৰ প্ৰশ্নটো লৈ আহিছো ভাল ধৰণে সমাধান কৰি দিম তোমালোকে খুব মনোযোগেৰে চাই কথাখিনি বুজি লওঁ বুলি মই আশা ৰাখিছো এতিয়া আহাচোন চাওঁ প্ৰশ্নটো কেনেকুৱা ধৰণৰ ঠিক আছে ছাত্ৰ ছাত্ৰীসকল প্ৰশ্নটো চোৱাচোন দ্বিতীয় বহুপদটো প্ৰথম বহুপদটোৰে হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ উৎপাদক হয় নে নহয় পৰীক্ষা কৰা বুলি তোমালোকক প্ৰশ্নটো দিছে এতিয়া প্ৰথম বহুপদ মানে বুজি পাইছা নে এইটো প্ৰথম বহুপদ দ্বিতীয় বহুপদটোক বুলি কৈছে দ্বিতীয় বহুপদটোক বুলি কওঁতে এইটোক বুলি লিখি আমি জানিব লাগিব এই বহুপদটোক এইটোৰে যদি আমি হৰণ কৰো হৰণ কৰি প্ৰথমটো প্ৰথম বহুপদটো ইয়াৰ দ্বিতীয়টোৰ উৎপাদক হয় নে নহয় তোমালোকক পৰীক্ষা কৰিবলৈ দিছে বুজি পাইছা নে যদি বুজি পোৱা নাই মই তোমালোকক আকৌ এবাৰ কৈ দিছো চোৱা অলপ সহজভাৱে বুজাবলৈ মই তোমালোকক সহজ কৰিয়ে দিছো চোৱা এইটো ধৰি লওক 12 এই বহুপদটো 12 12 যদি তোমালোকে 3ৰে যদি হৰণ কৰা দ্বিতীয় বহুপদটো 12 আৰু প্ৰথম বহুপদ 3 যদি দ্বিতীয় বহুপদটোক প্ৰথম বহুপদ 3ৰে যদি হৰণ কৰা হয় তেনেহলে কি হৈ যাব হৰণেই কৰি দিছো চোৱা 12 যদি 3ৰে হৰণ কৰো 4 বাৰ যাব 4 × 3 কিমান হ'ব 12 শূন্য ভাগ 1 থাকিলে যদি ভাগ 1 শূন্য হয় তেনেহলে এই 3টো 12ৰ উৎপাদক হ'ব প্ৰশ্নটো সেইটোৱেই তোমালোকে বুজি পাইছা নে এই বহুপদটোক যদি এইটোৰে যদি আমি হৰণ কৰো হৰণ কৰাৰ পাছত যদি ভাগ 1টো যদি 0 হয় তেনেহলে আমি বুজিব লাগিব যে এই বহুপদটো ইয়াৰ উৎপাদক হয় এই কথাটোৱে তোমালোকে বুজি ল'ব লাগিব ঠিক আছে বিশেষ একো টান প্ৰশ্ন নহয় তোমালোকে কৰা নিয়মটো আৰু হৰণ কৰা বিশেষকৈ বহুত তোমালোকৰ ছাত্ৰ ছাত্ৰীসকলে বহুতেই কি কৰা হৰণ অংক কৰোঁতে প্লাছ মাইনাছ বহুতখিনি ভুল লগোৱা এই অংকটো ভাল ধৰণে চাই গলে তোমালোকে প্লাছ মাইনাছত যথা দূৰ যিমান সম্ভৱ ভুল নালাগিব বুলি মই আশা কৰিব পাৰো ঠিক আছে এতিয়া আমি সমাধানটো কৰি দিছো ধৰা হ'ল পি টি লিখিব লাগিব কি লিখিব লাগিব পিটি চলকেৰে এই বহুপদবিলাক গঠিত হৈছে সেয়েহে আমি কি লিখি লৈছো ধৰা হ'ল পি টি পি টি ইটো কেলে লিখিব লাগিব 2t⁴ + 3t³ মাইনাছ 2t² - 9t - 12 আৰু আৰু জি এক্স মান কিমান দিয়া আছে চাই লওক তোমালোকে কিমান দিয়া আছে t² - 3 পি টি মানে এইটো হল ভাজ্য যাক আমি হৰণ কৰিম আৰু জি এক্স মানে ভাজক যিহেৰে আমি হৰণ কৰিম কিহেৰে হৰণ কৰিম এতিয়া t² - 3 এই প্ৰথমটোৰে দ্বিতীয়টোক দ্বিতীয় বহুপদটো প্ৰথম বহুপদটোৰ হৰণ কৰিবলৈ দিছে এইটো দ্বিতীয় বহুপদটো এইটো ভাজ্য আৰু প্ৰথম বহুপদটো হৈছে ইয়াত ভাজক ঠিক আছে এতিয়া আমি এতিয়া পি টি বহুপদ জি টি ৰে হৰণ কৰি পাওঁ হৰণ কৰিছো হা চাই যোৱা জি টি ৰে হৰণ কৰিম জি টি মানে হৈছে এইটো t² - 3 এইটো জি টি হয় এইটো জি টি জি টি ৰে কাক হৰণ কৰিবলৈ দিছে আমাক কাক হৰণ কৰিবলৈ দিছে পি টি কাক পি টি পি টি মানে কিমান 2t³ + 3t³ - 2t² - 9t - 12 এইটো হৰণ কৰিব দিছে ঠিক আছে আমি হৰণটো বুজাই দিছো তোমালোকে ভালদৰে চাই ল'বা হা ইয়াত একটা আছে একো নাথাকিলে কি থাকে এক ইয়াত এক আছে ইয়াত 2 দিব লাগিব 1 × 2 = 2 হৈ যাব ইয়াত t² আছে ইয়াতো t² দিব লাগিব t² তেতিয়া t⁴ হৈ যাব বুজি পাইছানে 1 × 2 = 2 t
square t square কোন করে t to the power 4 হবে কোন দি যাবা এতিয়া মাইনাস 3 কে এটা পূরণ কইব লব মাই প্লাস এটা প্লাস আছে প্লাস মাইনাস মাইনাস 2 3 গুণ 6 t square 6 t square রে যাব কইব যায় কই কইব 6 t 6 t square রে যাব কইব কোন দি যাবা প্লাস মাইনাস মাইনাস হবো প্লাস মাইনাস কো ভাল পড়ে সাইন লব তোমাক এটো t square আর 2 t square হবে 2 t to the power 4 হবো 2 1 গুণ एक दो गुन दो टी स्क्वायर टी टू पावर फोर माइनस तीन दो गुन छय टी स्क्वायर एड हो इतना आम कैसे वियोग कैसे वियोग क्या क्या प्लास सीन आज प्लास माइनास माइनास और यह माइनासे माइनासे कि प्लास हो जा लिख ना मैं तुम लोग जास्ट देखा प्लास टू टी टू पावर फोर माइनास टू टी टू पावर फोर केन्सल कर थ्री टी थ्री टी किूब थ्री टी किूब यू प्लास और यू माइनास चुना तुम लोग पकेट जनबा छटका जमा आटका जमा खरच कर दोटका जमा छटका आटका खरच कर चार टका जमा कटका जमा चार टका जमा माइनास नाइन्टी माइनास नाइन टी माइनास टूवेल्व माइनास टूवेल्व ठीक है एक लगे बुझी पासा एक्टा कि नेक्स्ट টি স্কোয়ার টি কোন গলে এ দুটা এ এটা টি তিনটা হবে তারপর প্লাস মাইনাস মাইনাস 3 3 গুণ 9 3 3 গুণ 9 আর টি হবে টি 90 প্লাস মাইনাস মাইনাস 3 3 গুণ 9 এটা 9 আর টি হবে টি বুঝি পাইছা এটা এল টি এটা ক্যান্সেল করো কি ক্যান্সেল করো মই আগে কইছিল এটা জি এটা বিয়োগ কইলে দিছে বিয়োগ কইলে এর কি হবে এখন আগে প্লাস চিহ্ন এটা আছে প্লাস মাইনাস কি হয়ে যাব মাইনাস এদিকে মাইনাস মাইনাস 3 টি प्लस थ्री टी किूब और माइनास थ्री टी किूब माइनास थ्री टी किूब ये केन्सल कर माइनासे माइनासे कि प्लास हो जा प्लास नाइन टे माइनास नाइन टे केन्सल जाए कि फोर टी स्कुआर टी स्कुआर थी फोर टी स्कुआर माइनास टूवेल्व टू माइनास टूवेल्व ठीक है इतना चार बार दिल प्लास चार बार दिल चार गुण कि चार प्लस माइनस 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 प्लस प्लस माइनस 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 40 स्क्वायर प्लस 40 स्क्वायर कैंसिल जाबोने और यह माइनस से माइनस प्लस प्लस 12 माइनस 12 कैंसिल भाग कि जीरो এটা লিখি দিব লাগিব যেহেতু যেহেতু ভাগ শেষ জিরো হয়েছে ভাগ শেষ মানে বাকি নাই ভাগ শেষ কি মান হয়েছে জিরো হয়েছে গতিকে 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 এটো জি এক্স বা টি স্কোয়ার মাইনাস থ্রি বহুপদ টু গতিকে টি স্কোয়ার মাইনাস থ্রি টু माइनास थ्री टू यू टू टू दि पावर टू टी टू दि पावर फोर टी टू टी टू दि पावर फोर प्लस थ्री टी किूब माइनास टू टी स्क्वायर माइनास नाइन टी माइनास टूवेल्व कि गति के उत्पादक है उत्पादक तुम लोग समाधान ठीक है तुम लोग भलधरण चाबा मैं कथा क्या प्रयोजन हमें तुम लोग पुनः एबार चाय दिबा तीता भलधरण बुझी पा प्रश्न तो भलधरण बुझी पा बुझी पासा ना समाधान तो चाले हम धरा हल पी पी टी धरी लो जी সরি এটো জি এক্স নহব দে এটো কি হব জি টি হব অকলে মন দি যাবা জি টি হব কেলে এক ছলক টি আছে
GT is equal to kiman hoye jabo GT is equal to T square minus T thik ase etia PT k GT re horan kori pam ekhini PT ekhini GT PT k GT re horan kori moi duniya ta tomar ko bujhai disu last of bhag ek zero ulale jehetu bhag ek zero hoise gotike e jitu bhajok e bhajok tu bhajya tu ro eta utpadok hoy বুলি প্রমাণিত হল আ পরীক্ষা করা হল ঠিক আছে এটা আমি কাম করু দ্বিতীয় বহুপদ প্রথম বহুপদের হরণ কইলে যেতিয়া ভাগ এক জিরো নহব তেনে কো এটা অঙ্ক তোমালোক কিতাপৰ পৰা আমি কৰিছাম পুনৰ হ্যাঁ আৰু তেতিয়া হে উৎপাদক যদি ভাগ এক টু যদি জিরো নলা যেতিয়া উৎপাদক নহয় বুলি আমি পরীক্ষা কৰিব পাৰিম এটো কিন্তু প্রথমতে তোমালোকে লিখি লও ঠিক আছে ভাজক টু বা প্রথম বহুপদটো দ্বিতীয় বহুপদটো হরণ কৰে ভাগ একটো কিমান হৈ গৈছিল জিরো হৈ গৈছিল যদি ভাগ একটো জিরো হয় তেতিয়াহলে ই ই ইয়াৰ এটা উৎপাদক হয় আৰু এটো কৰিছো যদি এটোৰে এটো হরণ কৰে যদি ভাগ একটো জিরো হয় তেতিয়াহলে ই ই ইয়াৰ উৎপাদক হ'ব আৰু যদি ভাগ একটো যদি জিরো নহয় বেলেগ সংখ্যা বা বেলেগ পদ থাকে তাহলে এটো ইয়াৰ উৎপাদক নহ'ব ঠিক আছে এতিয়া আমি সমাধান কৰিছো ঠিক আছে ভালকে চাই গৈছো ধৰা হ'ল পিএক্স বুলি ধৰিলো ধৰা হ'ল পিএক্স ইজ ইকুৱেল টু এই দ্বিতীয় বহুপদটো বা ভাজক ভাজ্যটো ভাজ্য মানে যাক হৰণ কৰিম যাক হৰণ কৰিম আমি হৰণ কৰিম কাক এক্স টু দি পাৱাৰ ফাইভ মাইনাছ ফ'ৰ এক্স কিউব প্লাস এক্স স্কোয়ার প্লাস থ্রি এক্স প্লাস ওয়ান হরণ করি কেহে হরণ করি এটুক জি এক্স বলে কেহে হরণ করি জি এক্স ইজ ইকুয়াল টু এক্স কিউব মাইনাস থ্রি এক্স প্লাস ওয়ান এর হরণ করি ঠিক আছে এতিয়া এতিয়া পি এক্স অফ পি এক্স অফ জি এক্স এর জি এক্স এর হরণ করি পাও হরণ করি পাও ভালকে সাইজ আছেন তোমালকে কা হরণ কেম কইছ পি এক্স অফ হরণ কেম পি এক্স মানে কি মানে আছে এক্স টু দি পাওয়ার 5 মাইনাস 4 এক্স কিউব প্লাস এক্স স্কোয়ার প্লাস 3 এক্স প্লাস 1 অফ হরণ কেম কি হে হরণ কেম জি এক্স এর হরণ কেম জি এক্স কিমান আছে চোৱাচোন জি এক্স কিমান আছে এক্স কিউ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান এইটো এক্স কিউ মাইনাছ থ্ৰী এক্স প্লাছ ওৱানেৰে আমি হৰণ কৰিম এতিয়া হৰণ পদ্ধতিটো তোমালোকে মন দি যোৱা আগতেও শিকাই দিছো আৰু এইবাৰো তোমালোকক ভাল ধৰণে মই বুজাই দিম কথাটো তোমালোকে প্ৰত্যেকটো ক্ষেত্ৰতে তোমালোকে ভাল ধৰণে মন দি যাবা ঠিক আছে এতিয়া চোৱাচোন এক্স কিউব আছে এক্স টু দি পাৱাৰ ফাইভ আছে এক্স কিউবৰ লগত এক্স স্কোৱাৰ কোন কৰিলে এক্স টু দি পাৱাৰ ফাইভ হ'ব মন দি যোৱা ইয়াতে এক্সৰ ঘাত তিনি আছিলে ইয়াত এক্সৰ ঘাত দুই এইটো এক্স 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 তিনি দুয়ে পাঁচ বুজি পাইছানে ইয়াত এক্সৰ ঘাত তিনিটা আছে ইয়াত এক্সৰ ঘাত দুটা আছে মুঠতে কেইটা ঘাত হৈ যাব এক্সৰ ঘাত পাঁচটা এই চলনবিলাক যদি পূৰণ হয় তেনেহলে সিহঁতৰ ঘাতবিলাক কিন্তু যোগ হয় এইটো কথাও মনত ৰাখিবা তোমালোকে এক্স আৰু এক্স চলন দুটা পূৰণ হলে এক্স হল ইহঁতৰ ঘাত দুটা দুয়ে তিনিয়ে পাঁচ হৈ গল যোগ কৰিলো তাৰপিছত এতিয়া মাইনাছ থ্ৰী এক্স মাইনাছ থ্ৰী এক্স এক্স স্কোৱাৰ কোন কৰিব লাগিব মাইনাছ থ্ৰী এক্স এক্স স্কোৱাৰ কোন কৰিলে মাইনাছ থ্ৰী এক্স কিউব হৈ যাব মাইনাছ ইয়াত একেটা আছে এক তিনি গুণ তিনি এক্স এক্স স্কোৱাৰ এক্স কিউব হৈ যাব এইটো এইটো কেঞ্চেল যাব মই কৈছিলো এইটো বিয়োগ কৰি আছো বিয়োগ কৰাৰ কাৰণে এইটো প্লাছ আছিলে প্লাছ মাইনাছ এইটো মাইনাছ হৈ যাব বুজি পাইছা নে নাই পোৱা তো প্লাছ মাইনাছ মাইনাছ হৈ গল প্লাছ মাইনাছ মাইনাছ হোৱাৰ কাৰণে মাইনাছ ফাইভ এক্স এক্স টু দি পাৱাৰ ফাইভ আৰু প্লাছ এক্স টু দি পাৱাৰ ফাইভ কেঞ্চেল কৰ
এটা মাইনাসে মাইনাসে এটা প্লাস হয়ে যাব হয়ে যাওয়া এখন দোকানত তোমার 60 টাকার ধার আছিল 4 টাকার ধারটো তুমি 3 টাকা জমা দি দিলা তেতিয়া তোমার 1 টাকার ধার থাকিব আকৌ কৈ দিছো মাইনাস 4x কিউব ডাঙৰ আৰু প্লাস 3 মাইনাসে মাইনাসে প্লাস 3x কিউব টু হৰু ডাঙৰটো কা হৰু বিয়োগ কৰিব লাগিব 4 টা x কিউব বা 3 টা x কিউব বিয়োগ কৰিলে মানে এটা x কিউব থাকিব আৰু ডাঙৰটো আগত যিটো চিহ্ন থাকিব এই এনসাইডত এটো চিহ্ন থাকিব তাৰ পাছত চোৱা এটো প্লাস 1 আৰু x স্কোৱাৰ পূৰণ কৰিব লাগিব এই গোটেইকেইটা পদৰে 1 2 3 টা পদৰে x এ x স্কোৱাৰ পূৰণ কৰিব লাগিব তাৰ পা 1 এ x স্কোৱাৰ পূৰণ কৰিলে কি হ'ব x স্কোৱাৰ হ'ব ঠিক আছে এটো কৰা হৈ গ'ল কি হ'ব এটো প্লাস মাইনাস এটো মাইনাস হৈ যায় প্লাস এটা মাইনাস এটা কেনসেল যায় যায় না যায় এই সিনবিলা ফৰু তল লিখা সিনবিলা তোমালোকে পাতিব না লাগে ঠিক আছে এটা কি হৈ যাব এটো হৈ গ'ল বিয়োগ কৰিলো এটো পাই বিয়োগ কৰিলো মাইনাস 3x কিউব হৈ যাব মাইনাস x কিউব তাৰ পা প্লাস এটো হৈ গ'ল 3x এটো প্লাস 1 টু এটো হ'ব ঠিক আছে আমি এটা মাইনাস 1 বাৰ দিম মাইনাস 1 লগত x কিউব পূৰণ কৰিলে মাইনাস x কিউব হৈ যাব x কিউব এক গুণ x কিউব টা মানে প্লাস মাইনাস টু প্লাস এটো মাইনাস প্লাস মাইনাস মাইনাস মাইনাসে মাইনাসে কি হৈ যাব প্লাস হৈ যাব 3x এক গুণ কিমান হৈ যাব 3x 3x ইনটু 1 ইকুয়াল টু 3x তাৰপা মাইনাস প্লাস মাইনাস কি হৈ যাব মাইনাস হৈ যাব প্লাস মাইনাস মাইনাস 1 এক গুণ কিমান হৈ যাব 1 প্লাস 3x এটো প্লাস টু মাইনাস হৈ যাব কেনসেল যাব একে একে সিন একে একে সংখ্যা ৰাখিলে বিয়োগ কৰা ক্ষেত্ৰত কলা থাকি যায় বিয়োগ কৰিছিলো মাইনাসে মাইনাসে প্লাস হৈ গ'ল গতিকে প্লাস মাইনাসে কেনসেল হ'ল প্লাস মাইনাস মাইনাস হৈ গ'ল প্লাসে মাইনাসে কেনসেল হ'ল মাইনাসে মাইনাসে এটো প্লাস হৈ যায় মাইনাসে মাইনাসে কি হ'ব এটো মাইনাসে মাইনাসে প্লাস হৈ গ'ল 1 আৰু 1 যোগ কৰিলে মানে কি হৈ যাব 2 এটা এটো এই দুইটোক আৰু এটোৰে হৰণ কৰিব নোৱাৰি হয় নি সম্ভৱ নহয় যিহেতু এটা লিখিব লাগে তোমালোকে যিহেতু এনেকুৱা এটা আৰু এটা বহি দেখুৱাইছো তোমালোকক ভালভাৱে চাই যাবা যিহেতু ভাগশেষ 2 নট ইকুৱেল টু 0 ভাগশেষ কিমান ল'লে 2 2টো শূন্য হ'ব পাৰে নি 2টো শূন্য নহয় পাৰে নহয় এটা গতিকে কি লিখিব পাৰা গতিকে এটো খুঁটিছে ন দ্বিতীয় বহুপদটো প্ৰথম বহুপদটো হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদটো উত্তৰ হয় নে নহয় পৰীক্ষা কৰা গতিকে প্ৰথম বহুপদটো তাৰমানে এইটো গতিকে x কিউব মাইনাস 3x প্লাস 1 2 এই বহুপদটো ল x টু দি পাৱাৰ 5 মাইনাস 4x কিউব প্লাস x স্কোৱাৰ প্লাস 3x প্লাস 1ৰ উৎপাদক উৎপাদক নহয় কিয় নহয় তোমালোকক কৈ দিছো যিহেতু ভাগশেষটো জিৰ নহল ভাগশেষটো জিৰ নহল মানে কি এইটোৰে এইটোক হৰণ কৰোঁতে সম্পূৰ্ণৰূপে বিভাজিত নহল দুই বাকী থাকিলে সেইকাৰণে এইটো এই প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ উৎপাদক নহয় ঠিক আছে নিশ্চয় বুজি পাইছা যদি তোমালোকে ভাল ধৰণে চাবা বুজি পাইছা যদি লাইক এটা দিবা ময়ো তোমালোকৰ বাবে যথেষ্টখিনি কষ্ট কৰি ভিডিঅ'বিলাক প্ৰস্তুত কৰি উলিয়াইছো লাইক এটা দিবা লগৰ ল'ৰা ছোৱালীবিলাকৰ লগত বন্ধু বান্ধৱীৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিবা সকলোৱে যাতে শিকিব পাৰে সকলোৰে সহায় হ'ব তেতিয়া ঠিক আছে ধন্যবাদ।